এই মুহূৰ্তৰ বিগ পলিটিকেল ব্ৰেকিং আমি আপোনালোকক দিব ওলাইছো ৰাজ্যসভাৰ এখন আসনক লৈ বিৰোধীৰ ৰাজনীতি এটা নতুন মূৰ আহিছে কংগ্ৰেছে উভয়হতীয়া প্ৰাৰ্থী দিয়াৰ সিদ্ধান্তৰ পিছতে এবাৰ এআইইউডিএফ আকুৰ গুছ এবাৰ এই আসনখন এআইইউডিএফক এৰি দিব লাগে এআইইউডিএফৰ এজনো আজিলৈকে ৰাজ্যসভাৰ সাংসদ নহয় এবাৰ এই আসন এআইইউডিএফক দিব লাগে আৰু এআইইউডিএফে এজন অসমৰ পক্ষত মাত মতা মানুহক পঠিয়াব বহুত নেতা তেওঁলোকৰ হাতত আছে আৰু বিশেষকৈ কংগ্ৰেছক কলে যে জ্যেষ্ঠ ভাতৃ কংগ্ৰেছ আৰু জ্যেষ্ঠ ভাতৃয়ে বহল মনৰ পৰিচয় দিব লাগে তেতিয়া সৰুসকলে ভাল পায় আৰু এইবাৰ আকুৰ গু স্থিতি এআইইউডিএফৰ ৰাজ্যসভাৰ আসনক লৈ বিগ পলিটিকেল ব্ৰেকিং আকুৰ গুজ এআইইউডিএফ এআইইউডিএফৰ আকুৰ গু স্থিতি ৰাজ্যসভা নিৰ্বাচনক লৈ এআইইউডিএফৰ আকৌ এবাৰ এআইইউডিএফৰ ফালৰ পৰা আহিল সত্য ৰাজ্যসভাত আজিলৈকে নাই এআইইউডিএফৰ এজনো সাংসদ এইবাৰ ৰাজ্যসভাত সুযোগ দিব লাগে এআইইউডিএফক মন্তব্য কৰিলে এআইইউডিএফৰ ফালৰ পৰা আহিছে এই তত্ত্ব কংগ্ৰেছক জ্যেষ্ঠ ভাতৃ বুলি সম্বোধন কৰি বহল অন্তৰৰ পৰিচয় দিবলৈ আহ্বান এআইইউডিএফৰ অসমৰ স্বাৰ্থত মাত মাতিবলৈ ৰাজ্যসভাত সদস্য পঠিয়াম এয়া এআইইউডিএফৰ ফালৰ পৰা কোৱা হৈছে আমাৰ হাতত বহুকেইজন যোগ্য মানুহ আছে এতিয়াই নকওঁ সময়ত এই কথা সদৰি কৰা হ'ব ডাঙৰ ভায়ে বহল মনৰ পৰিচয় দিলে সৰুৱে ভাল পায় বুলি এআইইউডিএফৰ মন্তব্য স্পষ্ট কৰিলে এআইইউডিএফৰ বিধায়ক ৰফিকুল ইছলামে কংগ্ৰেছৰ সিদ্ধান্তৰ পাছতে এইবাৰ আকুৰ গু স্থিতি এআইইউডিএফৰ যে যদিহে ৰাজ্যসভা নিৰ্বাচনত এআইইউডিএফৰ সমৰ্থন লাগে তেতিয়াহ'লে ৰাজ্যসভা আসন দিব লাগিব এআইইউডিএফক যদিহে লাগে এআইইউডিএফৰ সমৰ্থন তেতিয়া দিব লাগিব ৰাজ্যসভাৰ আসন এক প্ৰকাৰে এই চৰ্তই বিৰোধী ঐক্য শক্তিৰ সন্মুখত বা বিৰোধী শক্তিৰ সন্মুখত দাঙি ধৰিলে এআইইউডিএফে আৰু ৰাজ্যসভাত এইবাৰ সুযোগ এআইইউডিএফক দিব লাগে বুলি মন্তব্য আহিছে এআইইউডিএফৰ ফালৰ পৰা জ্যেষ্ঠ ভাতৃ বুলি সম্বোধন কৰিলে কংগ্ৰেছক আৰু ক'লে যে বহল অন্তৰৰ পৰিচয় দিব লাগে কংগ্ৰেছে এআইইউডিএফৰ আকুৰ গু স্থিতি অসমৰ স্বাৰ্থত মাত মাতিবলৈ ৰাজ্যসভাত সদস্য পঠিয়াম বহু সদস্য আছে বহু নেতা তেওঁলোকৰ হাতত আছে যোগ্য বহু মানুহ এআইইউডিএফৰ হাতত আছে আৰু জ্যেষ্ঠ ভাতৃয়ে বহল অন্তৰৰ পৰিচয় দিলে সৰুৱে ভাল পায় বুলিও এআইইউডিএফৰ ফালৰ পৰা আহিছে মন্তব্য প্ৰথমে মন্তব্য আগবঢ়াইছোঁ আৰু তাৰ পাছত ইনচাইড ষ্টৰীৰ বাবে সংযুক্ত হ'ম আমাৰ ব্যুৰ' চিফ সংযুক্ত হ'ব মোৰ লগত হিমাংশু চহৰীয়া প্ৰথমে এআইইউডিএফৰ মন্তব্য আগবঢ়াইছোঁ দল আমি 2006 চনৰ পৰা দলৰ আমাৰ জন্ম এতিয়ালৈকে ৰাজ্যসভাত এজনো সদস্য আমি পঠাব পৰা নাই সেই গতিকে আমি বিচাৰিছোঁ যে এইবাৰ সুযোগটো এআইইউডিএফ দলক দিব লাগে আমি এজন শক্তিশালী অসমৰ স্বাৰ্থত অসমীয়াৰ স্বাৰ্থত মাত মাতিবলৈ এজন ৰাজ্যসভাত সদস্য পঠাম আছে আমাৰ বহুকেইজন যোগ্য মানুহ আছে আমাৰ হাতত আছে আৰু সেইটোৱে নকওঁ ডাঙৰ ভাই কেতিয়াবা বহল মনৰ পৰিচয় দিলে সৰুৱে ভাল পায় এতিয়া যোৱা ইলেকশ্যনত যেতিয়া আমি একেলগে বুজাবুজি কৰিলোঁ কংগ্ৰেছৰ লগত আমি কৈছিলোঁ বিগ ব্ৰাদাৰ কংগ্ৰেছক হা বিগ ব্ৰাদাৰ তেখেতসকলক মানি 95 চিট তেখেতসকলে কণ্টেষ্ট কৰিলে কিন্তু পালে 29খন আসন বিগ ব্ৰাদাৰৰ পৰিচয় দিলে দীৰ্ঘম্যাদীভাৱে লাভ হয় সেই কথাটো যোৱা ইলেকশ্যনত আমি কংগ্ৰেছৰ পৰা যেনেকৈ সঁহাৰি পাব লাগিছিল তেনেকৈ পোৱা নাই মানে চিটৰ আসনৰ বেলিগামো কৈছোঁ এতিয়া সন্মুখৰ দিনত আমি এই কথা বতৰাবিলাক চিন্তা কৰি এজনে আনজনৰ প্ৰতি শ্ৰদ্ধা ৰাখি যদি সমিল মিলে আমি সিদ্ধান্ত ল'ব পাৰোঁ তেতিয়াহ'লেহে লাভ হ'ব এয়া মন্তব্য আছিল এআইইউডিএফৰ হিমাংশু চহৰীয়াৰ সৈতে মই সংযুক্ত হৈছোঁ হিমাংশু ইনচাইড ষ্টৰী কি বিৰোধী ৰাজনীতি এতিয়া কোন দিশত গৈ আছে হয় দেখিছে যিহেতু দেখা গৈছিলে যোৱাকালিৰ দিনটোত এখন মিটিং অনুষ্ঠিত হৈছিলে সভা অনুষ্ঠিত হৈছিলে ৰাজীৱ ভৱনত আৰু এই বৈঠকখনত সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল কংগ্ৰেছ দলৰ ফালৰ পৰা যে বিৰোধী ঐক্যই একেলগ হৈ নিৰ্বাচন খেলিব আৰু কংগ্ৰেছে বিৰোধী ঐক্যৰ লগত একেলগ হ'ম বুলি এইটোৱে বুজাইছিলে যে এআইইউডিএফ ৰাইজৰ দল বা চি পি এমৰ লগত একেলগে তেওঁলোকে নিৰ্বাচনত অৱতীৰ্ণ হ'ব ৰাজ্যসভাৰ আৰু তেনে সময়তে আজিৰ দিনটো দেখা গ'ল এআইইউডিএফৰ বিধায়ক ৰফিকুল ইছলামে এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিলে পূৰ্বতেও তেওঁ মন্তব্য কৰিছিল কিছুদিন পূৰ্বে যে ৰাজ্যসভাত যিহেতু এআইইউডিএফৰ এজনো এতিয়ালৈকে প্ৰাৰ্থী নাই বা এজনো সাংসদ নাই গতিকে এইবাৰ
এআইডিএফ আখনখন তেওঁলোকক এৰি দিব লাগে এই প্ৰস্তাৱ পূৰ্বতেও দিছিল এআইডিএফৰ ফালৰ পৰা আৰু আজি পুনৰ একেটা প্ৰস্তাৱে কিন্তু ৰফিকুল ইসলামে দিলে যে বিৰোধী ঐক্য একেলগ হ'ব তেওঁলোকৰ কোনো আপত্তি নাই কিন্তু প্ৰাৰ্থীজন এইবাৰ এআইডিএফৰ ফালৰ পৰা হ'ব লাগিব আৰু এই আহ্বানটো ইতিমধ্যে তেওঁ বিৰোধী দলসমূহক দিছে গতিকে এই আহ্বানলৈ কংগ্ৰেছে কেনেধৰণে তেওঁলোকক এই আহ্বানক সঁহাৰি জনায় সেয়া সময়ে ক'ব কিন্তু এটা কথা নিশ্চিত হৈ পৰিছে যে এআইডিএফে এক প্ৰকাৰ স্থিতি স্পষ্ট কৰি দিছে যে মহাজোঁট যি সময়ত ভংগ হৈছিল সেই সময়তো কিন্তু এআইডিএফে কৈ আছিলে যে এআইডিএফ লগত থাকিব আৰু সেই সময়ত কংগ্ৰেছে যিহেতু এআইডিএফক ৰাখিব খোজা নাছিলে আৰু আজি এআইডিএফৰ প্ৰয়োজন আহি পৰাৰ পিছতে এআইডিএফৰ ফালৰ পৰা স্পষ্ট কৰি দিয়া হৈছে যে প্ৰাৰ্থী তেওঁলোকৰ হ'ব লাগিব আৰু তেতিয়াহে তেওঁলোকে এক প্ৰকাৰ সমৰ্থন দিম বুলিও এটা চৰ্ত ৰাখিছে আৰু এই গোটেই বিষয়টো এতিয়া কেনেধৰণে মজিয়াত আলোচনা হয় যিহেতু বিৰোধী শক্তি যদি একত্ৰিত হয় তেওঁলোকে কাৰ ফালৰ পৰা কোনে কেণ্ডিডেট দিব এই সমস্ত কথা আলোচনা হোৱাৰ পিছতে সিদ্ধান্ত হ'ব কিয়নো কোনো এটা দলেই কিন্তু অকলে কেণ্ডিডেট পঠাই ৰাজ্যসভালৈ জয়ী কৰিব নোৱাৰে কাৰণ সিমানখিনি ক্ষমতা এটা দলৰো নাই কংগ্ৰেছৰো নাই এআইডিএফৰ নাই গতিকে তেওঁলোকে যদি লগ হ'ব লাগে তেতিয়াহ'লে এআইডিএফক তেওঁলোকে প্ৰাৰ্থী দিব হিচাপে দিবলৈ কংগ্ৰেছে দিবনে নিদিয়ে সেয়া এক এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন আহি পৰিছে কিন্তু এআইডিএফৰ কথাৰ পৰা এটা কথা স্পষ্ট হৈ গৈছে যে এআইডিএফে যি চৰ্ত ৰাখিছে যে তেওঁলোকে তেওঁলোকৰ প্ৰাৰ্থী দিব আৰু এই ক্ষেত্ৰত কংগ্ৰেছে সহযোগ কৰক ডাঙৰ ভাই হিচাপে এতিয়া কংগ্ৰেছে কেনেধৰণৰ স্থিতি লয় আৰু পিছত এই ধৰণৰ কথা বতৰাৰ বাবে যদি মিত্ৰতা সম্ভৱ হৈ নুঠে বা তেওঁলোকে একেলগে সমিল মিলে নিৰ্বাচন নেখেলে সেয়াও কোনো ডাঙৰ কথা হয়তো নহ'ব দীক্ষিত ধন্যবাদ জনাইছো হিমাংশু আৰু এই মুহূৰ্তত এআইডিএফৰ স্পষ্ট স্থিতি যদিহে ৰাজ্যসভা নিৰ্বাচনত এআইডিএফৰ লাগে সমৰ্থন তেতিয়াহ'লে দিব লাগিব ৰাজ্যসভাৰ আসন আৰু ইয়াক স্পষ্ট কৰিলে এআইডিএফৰ ফালৰ পৰা